দশম শ্ৰেণীত পঢ়ি থকা মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকলৈ লৈ আহিছোঁ এখনি ৰচনা। ৰচনাখনিৰ নাম হ'ল অসমৰ বানপানী। বিশেষকৈ দশমমান শ্ৰেণীত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে বহুত ইম্পৰ্টেণ্ট। তোমালোকে ভালকৈ পঢ়িবা বুলি আশা থাকিল। এতিয়া আহা আমি ৰচনাখনি চাওঁ। ৰচনা অসমৰ বানপানী। আৰম্ভণি। বানপানী অসমৰ প্ৰধান প্ৰাকৃতিক দুৰ্যোগ। প্ৰতি বছৰে বানপানীৰ ফলত অসমত বিস্তৰ ক্ষতি হয়। পথাৰ শস্য হানি হোৱাৰ উপৰিও পোহনীয়া জীৱ-জন্তু আৰু মানুহৰ ঘৰ-দুৱাৰ বানপানীত উটি ভাহি যায়। বানপানীৰ পিছত সচৰাচৰ আকাল আৰু নানা মহামাৰীয়ে দেখা দিয়ে। বানপানীৰ কাৰণ। অসমৰ বানপানীৰ প্ৰধান কাৰণসমূহ তলত দিয়া ধৰণে বিশ্লেষণ কৰিব পাৰি। প্ৰথমতে, অসমৰ নদীসমূহৰ প্ৰধানকৈ ব্ৰহ্মপুত্ৰৰ উৎপত্তিস্থলত বৰফ গলা। বাৰিষা কালত উষ্ণতা বৃদ্ধিৰ লগে লগে নদীখনৰ উৎপত্তিস্থলত বৰফ গলিবলৈ ধৰে আৰু নদীৰ বুকু পানীৰে উপচি পৰে। দ্বিতীয়তে, বাৰিষা কালত মৌচুমী বায়ুৰ প্ৰভাৱত অসম আৰু চুবুৰীয়া ৰাজ্যসমূহত কেইবা মাহো ধৰি ধাৰাসাৰ বৰষুণ হয়। ফলত নদীবোৰৰ ধাৰণ ক্ষমতাতকৈ পানীৰ পৰিমাণ বৃদ্ধি হয়। তৃতীয়তে, ভূমিকম্প, গৰাখহনীয়া আদি কাৰণত অসমৰ নদীসমূহৰ ভূগৰ্ভ বাম হৈ অহাৰ ফলত নদীসমূহৰ ধাৰণ ক্ষমতা কমি আহিছে। চতুৰ্থতে, অপৰিকল্পিতভাৱে নিৰ্মাণ কৰা বান্ধ, মথাউৰি আদিৰ ফলতো বানপানীৰ সৃষ্টি হয়। বানপানীৰ প্ৰতিকাৰ। অসমত প্ৰতি বছৰে বানপানীৰ পৰা হোৱা ক্ষয়-ক্ষতিলৈ লক্ষ্য কৰি বননী বান নিয়ন্ত্ৰণৰ বাবে উচিত পদক্ষেপ লোৱাটো অতি জৰুৰী হৈ পৰিছে। বৈজ্ঞানিক পদ্ধতিৰে নদীসমূহৰ গতি নিয়ন্ত্ৰণ, মথাউৰি নিৰ্মাণ, নদীৰ অতিৰিক্ত পানী উলিয়াই দিয়াৰ ব্যৱস্থা কৰা আদি পদক্ষেপ চৰকাৰে অনতি পলমে লোৱা উচিত। সামৰণি। বানপানী অসমৰ এটা অতি জটিল আৰু ভয়াৱহ সমস্যা। এই জ্বলন্ত সমস্যা স্থায়ীভাৱে সমাধান নহ'লে অসমৰ অৰ্থনৈতিক আৰু সামাজিক উন্নয়ন স্থবিৰ হৈ থাকিব। গতিকে এই জটিল সমস্যাটোৰ স্থায়ী সমাধানৰ বাবে চৰকাৰে সময়োচিত ব্যৱস্থা গ্ৰহণ কৰা উচিত।